নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকক ক'বলৈ লৈছোঁ ঠাণ্ডা দিনৰ চবতকৈ হাই ডিমাণ্ডেড আৰু চবতকৈ ফেমাছ যিজোপা পপুলাৰ যিজোপা ফুল হয় সেইজোপাৰ বিষয়ে মই ক'বলৈ লৈছোঁ। আৰু সেইজোপাৰ নাম হৈছে পিটুনিয়া। আৰু পিটুনিয়া আপোনালোকে যিসকলে গাৰ্ডেনত লগায় তেওঁলোকে পিটুনিয়াৰ বিষয়ে গম পায় যে কিমান সুন্দৰ সুন্দৰ ইয়াত মানে কালাৰ আহে, বহুত যথেষ্ট ইয়াত কালাৰ আহে, বহুতখিনি কালাৰ পিটুনিয়াত দেখা পোৱা যায়। মানে বাই কালাৰো আহে আৰু ছিংগল কালাৰো আহে। আৰু ইয়াত ছিংগল পিটুনিয়া আৰু ডবল পিটুনিয়া হিচাপে আপোনালোকে নাৰ্চাৰীত মানে দেখিবলৈ পোৱা যায়। ছিংগল পিটুনিয়াৰ ফুলটো অলপ সৰু হয় কিন্তু তাত অধিক পৰিমাণে ফুল আহে, আৰু ডবল পিটুনিয়াৰ ফুলৰ যিটো চাইজ হয় সেইটো অলপ মানে ডাঙৰ হয় কিন্তু তাৰ মানে ফুলৰ কোৱেণ্টিটিটো ছিংগল পিটুনিয়াৰ তুলনাত অলপ কম আহিব পাৰে। তো বন্ধুসকল, আপোনালোকে পিটুনিয়া যদি ঘৰত লগাব বিচাৰিছে বা যদি আপোনালোকে নাৰ্চাৰীৰ পৰা কিনি আনিছে এতিয়া উইণ্টাৰ ফ্লাৱাৰিং গাৰ্ডেনৰ কাৰণে, তো আপোনালোকে কেনেদৰে তাক লগাব আৰু যদি টাবত লগাব বিচাৰে তেতিয়াহ'লে কেনেধৰণৰ আপোনালোকে ছইল মিক্স ব্যৱহাৰ কৰিব আৰু তাত কি কি সাৰ দৰৱ আপোনালোকে ব্যৱহাৰ কৰিব লাগে, গোটেইখিনি তথ্য মই আজিৰ ভিডিঅ'ত আপোনালোকক দিবলৈ লৈছোঁ। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব বুলি আশা কৰিলোঁ। আৰু ভিডিঅ'টো যদি ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একদম নপাহৰিব। আৰু চেনেলত যদি নতুন হয় সাবস্ক্রাইব করে লব। বন্ধুসকল, যদি আপোনালোকে নাৰ্চাৰীৰ পৰা এনেকুৱা পিটুনিয়া বা যিকোনো ছিজনেল প্লাণ্ট কিনি আনে তেতিয়া তাৰ যিটো প্ৰাইচ হয় সেইটো আপোনালোকে 20 টকাৰ, মানে যিখিনি নাৰ্জি হওক, ডালিয়া হওক বা পিটুনিয়া হওক এইবিলাকৰ যিটো প্ৰাইচ হয়, এনেকৈ পেকেট প্লাণ্ট যদি আপোনালোকে কিনে অলপ ডাঙৰ তেতিয়াহ'লে তাৰ প্ৰাইচটো 20 টকাৰ আশে পাশে আপোনালোকে দেখিবলৈ পাব। আৰু পিটুনিয়াৰ যিখিনি সৰু পুলি আহে টকৌপাতত, যিখিনি একদম সৰু টাবত যিখিনি পুলি আহে সেইখিনিৰ প্ৰাইচ আপোনালোকে মানে 7 টকাৰ ওচৰে পাঁজৰে আপোনালোকে দেখা পাব। আৰু ডবল পিটুনিয়াৰ প্ৰাইচটো হয়তো 2 টকামান বেছি হ'ব পাৰে, আৰু মানে 6 টকাৰ ঠাইত আপোনালোকে হয়তো তাক 8 টকা বা 9 টকা প্ৰাইচত আপোনালোকে নাৰ্চাৰীত দেখা পাব পাৰে। হয়তো কিছুমানৰ 10 টকাও মানে হ'ব পাৰে, কিছুমান সৰু নাৰ্চাৰীত হয়তো প্ৰাইচটো 1 টকামান আৰু বেছি হ'ব পাৰে। তো মই প্ৰাইচৰ বিষয়ে ইমান আপোনালোকক একুৰেট ক'ব নোৱাৰিম। আৰু বন্ধুসকল, আপোনালোকে যদি পিটুনিয়া লগাব বিচাৰে তেন্তে তাক আপোনালোকে যিকোনো ধৰণৰ টাবত আৰু মাটিটো লগাব পাৰে, বা ফ্লাৱাৰিং যিবিলাক বেড থাকে তাতো আপোনালোকে লগাব পাৰে। আৰু যদি আপোনালোকে যিবিলাক ফ্লাৱাৰিং বেড বা কেয়াৰী বা মাটিত যদি আপোনালোকে লগাব বিচাৰে তেতিয়াহ'লে তাক ভালদৰে মাটিখিনি মানে মানে পাতলা কৰি ল'ব লাগে আৰু তাক কুৰি ল'ব লাগে যদি আপোনালোকে ডাইৰেক্ট গ্ৰাউণ্ডত দিব বিচাৰে। আৰু কুৰাৰ পিছত তাত আপোনালোকে প্ৰায় 40% মান তাত আপোনালোকে সাৰ এড কৰি ল'ব লাগে। নৰ্মেলি তেতিয়া গ্ৰ'থটো ভাল হয়, যদি যিহেতু সকলো মানে ঠাইৰ মাটিবিলাক ইমান সাৰুৱা নহয়, যদি আপোনাৰ মাটিখিনি সাৰুৱা তেতিয়াহ'লে ইমান আপোনালোকে সাৰ দিয়াৰ ইমান প্ৰয়োজন নাথাকে। কিন্তু যদি সাৰুৱা মাটি নহয় তেতিয়াহ'লে আপোনালোকে তাত 40% মান সাৰ এড কৰি ল'ব, যিকোনো ধৰণৰ কেঁচু সাৰ হ'ব পাৰে বা পচা গোবৰ সাৰ হ'ব পাৰে। চ' গাইছ, আপোনালোকে যদি পিটুনিয়া টাবত লগাব বিচাৰে তেতিয়াহ'লে আপোনালোকে মানে তাক যিকোনো ধৰণৰ টাবতো দিব পাৰে, হেংগিং টাবতো দিব পাৰে আৰু গ্ৰাউণ্ডৰ পটতো দিব পাৰে। কিন্তু বন্ধুসকল, পিটুনিয়াক অলপ আপোনালোকে বহল টাব দিবলৈ চাব, কিয়নো তাক আপোনালোকে যিমান বেছি ঠাই দিয়ে সিমানেই সি মানে বহল হয় আৰু অধিক পৰিমাণে ফ্লাৱাৰিং কৰে। চ' গাইছ, মই এনেকুৱা এটা পট লৈছোঁ যিটোৰ ডায়মিটাৰ 10 ইঞ্চি হয়। তো আপোনালোকে পিটুনিয়াক বহুত বেছি ডিপ নালাগে, অলপ শেল' পট হ'লেও হৈ যায়, তাৰ শিপাটো বহুত বেছি তললৈ নাযায়। সেইকাৰণে আপোনালোকে তাৰ যিটো লেন্থ হয় সেইটো আপোনালোকে প্ৰায় 6-7 ইঞ্চিৰ ভিতৰত ৰাখিলেও বা তাতকৈ কম হ'লেও কোনো অসুবিধাৰ সৃষ্টি নহয়। চ' গাইছ, মই আপোনালোকক দেখাই দিছোঁ যে ছইল মিক্স মই ইয়াৰ কাৰণে কিদৰে তৈয়াৰ কৰিম। আৰু তাৰ আগত আপোনালোকে যিটো টাব ল'ব তাত আপোনালোকে এইটো চিয়'ৰ হৈ ল'ব যে তাৰ তলফালে ফুটা কৰি থোৱা হ'ব লাগে, যাতে আপোনালোকে ৱাটাৰিং কৰিলে তাৰ যিটো এক্সট্ৰা ৱাটাৰ হয় সেইটো ড্ৰেইন আউট হৈ যায়। এইটো যিকোনো প্লাণ্ট লগাবৰ কাৰণে একদম অতিকৈ প্ৰয়োজনীয় কাম হয়। মোক দেখা পাওঁ বহুতে কি কৰে, টাবত ফুটা নকৰে, তাৰ ফলত যিটো প্লাণ্ট লগোৱা থাকে সেইটো ডেমেজ হৈ যায় বা মৰি আহে। তো বন্ধুসকল, আপোনালোকে যিকোনো প্লাণ্ট লগাতে টাবৰ তলফালে ফুটা কৰিবলৈ নাপাহৰিব, আৰু যেতিয়া ৱাটাৰিং কৰিব তেতিয়া তাৰ যিটো এক্সট্ৰা ৱাটাৰ হয় সেইটো যাতে ড্ৰেইন আউট হৈ যায় এনেকুৱাকৈ আপোনালোকে ছইল মিক্সটো তাৰ তৈয়াৰ কৰিব লাগিব। চ' গাইছ, টাবত যদি আপোনালোকে পিটুনিয়া বা অন্য যিকোনো ছিজনেল ফ্লাৱাৰ লগাব বিচাৰে তেতিয়াহ'লে তাৰ কাৰণে মাটি কেনেদৰে তৈয়াৰ কৰিব সেইটো বহুতেই ইম্পৰ্টেণ্ট কথা হয়। তো আপোনালোকে মাটি তৈয়াৰ কৰিবৰ কাৰণে 55% আপোনালোকে, যদি বালিহীয়া মাটি হয় তেতিয়াহ'লে তাত বালি মিলোৱাৰ কোনো প্ৰয়োজন নাই, আপোনালোকে ডাইৰেক্ট 55% ল'ব পাৰে। আৰু যদি বালিহীয়া মাটি নহয় তেতিয়াহ'লে তাত আপোনালোকে যিটো মাটিৰ পৰিমাণ হয় সেইটো আপোনালোকে প্ৰায় 40% ল'ব, আৰু 15-20% মান আপোনালোকে তাত বালি মিলাই ল'ব, আৰু বাকী যিটো 40-45% থাকে সেইটো আপোনালোকে কেঁচুসাৰ বা একদম পচা গোবৰ আপোনালোকে ব্যৱহাৰ কৰিব। কেঁচা যিখিনি গোবৰ থাকে, ডাইৰেক্ট ফ্ৰেছ গোবৰ আপোনালোকে কেতিয়াও গৰুৰ হওক বা ছাগলীৰ গোবৰ হওক কেতিয়াও আপোনালোকে ব্যৱহাৰ নকৰিব। আৰু যিটো পচা গোবৰ হয় সেইটো আপোনালোকে ব্যৱহাৰ কৰিবলৈ চাব, কমচে কম এবছৰ যিটো পুৰণা গোবৰ হয় সেইটো আপোনালোকে ট্ৰাই কৰিব ব্যৱহাৰ কৰিবলৈ। আৰু যদি নাথাকে আপোনালোকে নাৰ্চাৰীত কেঁচুসাৰ কিনিবলৈ পাই যাব, বা ঘৰতো আজিকালি বহুতে কেঁচুসাৰ প্ৰস্তুত কৰে, আৰু ঘৰতে আপোনালোকে কেঁচুসাৰ যদি প্ৰস্তুত কৰি ৰাখিছে সেইখিনিও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, বা অন্য যিকোনো অৰ্গেনিক তেনেকুৱা বহুতখিনি সাৰ আহে আজিকালি সেইখিনিও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। কিন্তু কেঁচুসাৰ যদি আপোনালোকে ছিজনেল প্লাণ্টৰ কাৰণে ব্যৱহাৰ কৰে সেইটো খুবেই ভাল হয়, কাৰণ সি নিউট্ৰিশ্যনটো অতি সোনকালে মানে প্লাণ্টজোপাক দি দিয়ে, আৰু প্লাণ্টজোপাৰ যিটো গ্ৰ'থ হয় সেইটো খুবেই ফাষ্ট হয়, আৰু তাত ফ্লাৱাৰিঙো
খুব ভাল দেখা পোৱা যায়। সো গাইজ, এনেদৰে আমি পিটুনিয়াটো প্ৰায় পেকেটৰ পৰা উলিওৱাৰ পিছত আমি এনেদৰে টাবত লগাই দিছোঁ আৰু সবফালৰ পৰা আমি সয়েল মিক্সটো ফিল আপ কৰি দিছোঁ। এটা খুবেই এটা ইজি প্ৰচেছ হয়, আপোনালোকে অলপ ট্ৰাই কৰিলে, আপোনালোকে ঘৰতে এবাৰ দুবাৰ কৰিলে আপোনালোকে প্ৰায় এক্সপাৰ্ট হৈ যাব। যিখিনি টাবত প্লাণ্ট লগোৱাটো ইমান মানে কঠিন নহয়, যিহেতু মই আপোনালোকৰ কাৰণে ভিডিঅ' ৰেগুলাৰ বনাই আছোঁ আৰু দি আছোঁ, আপোনালোকে ভিডিঅ' চাব আৰু সেইমতে আপোনালোকে ঘৰত যদি ট্ৰাই কৰে আপুনি মানে আপুনিও এইখিনি খুব সুন্দৰকৈ ফ্লাৱাৰ পাব পাৰিব। যিখিনি উইণ্টাৰ ফ্লাৱাৰ হওক বা বেলেগ পাৰ্মানেণ্ট ফ্লাৱাৰ হওক, টাবত লগাই আপোনালোকে মানে খুব ভাল ৰিজাল্ট ল'ব পাৰিব। সো গাইজ, আমি প্লাণ্টটো লগোৱাৰ পিছত এনেদৰে ৱাটাৰিং কৰি দিম ভালদৰে, যাতে এনেকুৱাকৈ ৱাটাৰিং কৰিম যাতে ড্ৰেইনেজ অলৰেডি ড্ৰেইন আউট হৈ যায়, কাৰণ আমাৰ প্লাণ্টটো যথেষ্ট মেচিয়ৰ্ড হয়। এতিয়া আমি এবাৰ ইয়াক ৱাটাৰিং কৰাৰ পিছত নেক্সট বাৰ তেতিয়াহে ৱাটাৰিং কৰিম যেতিয়া ইয়াৰ ছইলটো ওপৰৰ পৰা আমি শুকাই যোৱা দেখিম, আৰু যদি শুকাই যোৱা নেদেখোঁ তেতিয়াহ'লে তেতিয়ালৈকে তাক মানে প্লাণ্টক আমি ৱাটাৰিং নকৰোঁ। আৰু বন্ধুসকল, পিটুনিয়া যদি আপোনালোকে লগায় বা অন্য যিকোনো ছিজনেল প্লাণ্ট যদি লগায়, কেইটামান প্লাণ্ট আছে যিকেইটা অলপ ছাঁত থ'ব লাগে, যেনেকৈ ইম্পেচেণ্ট হ'ব পাৰে বা চিনেৰিয়া হ'ব পাৰে। কিন্তু বন্ধুসকল, আপোনালোকে যদি পিটুনিয়া, মেৰিগ'ল্ড, ডালিয়া এনেকুৱা ধৰণৰ বা ছেলভিয়া যদি আপোনালোকে এইবিলাক প্লাণ্ট লগায়, তেতিয়াহ'লে তাক কমচে কম 5-6 ঘণ্টা ৰ'দত ৰাখিবলৈ মানে ৰ'দত ৰাখিবই লাগিব। আপুনি যদি ৰ'দত নাৰাখে তেতিয়াহ'লে তাৰ গ্ৰ'থটো শ্ল' হ'ব আৰু ফ্লাৱাৰিঙত প্ৰভাৱ পৰিব, মানে ফ্লাৱাৰিং কমকৈ আহিব। সো গাইজ, আপোনালোকে তাক ৰ'দত ৰাখিব কমচেকম 5-6 ঘণ্টা, আৰু তাৰ যিটো ছইল হয় সেইটো শুকোৱাটো খুবেই আৱশ্যকীয় হয়। এইটো নহয় যে এনিটাইম মইষ্ট থাকিব লাগে, এবাৰ শুকোৱাৰ পিছত আপুনি তাক নেক্সট ৱাটাৰিং কৰি দিব, কিন্তু কণ্টিনিউৱাছলি যেতিয়ালৈকে মানে পানীটো যদি শুকাই নাযায় তেতিয়া আপুনি যদি আকৌ কণ্টিনিউৱাছ ৱাটাৰিং কৰি থাকে তেতিয়া প্লাণ্টজোপা ডিষ্টাৰ্ব হ'ব পাৰে। সো গাইজ, আমি এনেদৰে প্লাণ্টজোপা লগাই দিয়াৰ পিছত, যিহেতু এজোপা এজোপা মেচিয়ৰ্ড প্লাণ্ট হয়, তো আমি ইয়াক ডাইৰেক্ট লগোৱাৰ পিছত মানে প্ৰথমতে আমি ছইল মিক্সত যিহেতু কেঁচুসাৰ আমি দি দিছোঁ, তাৰ যিটো ইনিচিয়েল গ্ৰ'থৰ কাৰণে আমি তাক কেঁচুসাৰ বা গোবৰ সাৰ আমি দি দিছোঁ, কিন্তু ইয়াৰ ফ্লাৱাৰিং ল'বৰ কাৰণে বা অধিক বেছি ভাল গ্ৰ'থৰ কাৰণে আমি এটা লিকুইড ফাৰ্টিলাইজাৰ ইউজ কৰিব লাগে, যিটো নাৰ্চাৰীটো ইউজ কৰে সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। সেইটো হৈছে খলিহৰ, বহুতে চিনি পায়, যিটো মাছৰ দানা হয় খলিহৰ, বা ইংলিছত ইয়াক মাষ্টাৰ কেক বুলি কোৱা হয়। আপোনালোকে যিকোনো গেলামাল দোকানত বা নাৰ্চাৰীত আপোনালোকে কিনিবলৈ পাই যাব। গেলামাল দোকানৰ যিবিলাক হ'লচেল দোকান থাকে তাত আপোনালোকে কিনিবলৈ পাব পাৰে, হয়তো সৰু দোকানত নাপাবও পাৰে। তো আপোনালোকে ট্ৰাই কৰিব, বা যিখিনি যিবিলাক মানে এনিমেল ফুড যিবিলাক শ্বপ থাকে সেইবিলাকৰ পৰা আপোনালোকে কিনিব পাৰে, য'ত আপোনালোকৰ জীৱ জন্তুৰ কাৰণে দানা ৰখা হয় তাতো মানে খলিহৰ পোৱা যায়, বা আপোনালোকে সৰিয়হৰ যিবিলাক মেল থাকে তাতো আপোনালোকে খলিহৰ পাই যাব, তাত অলপ কম দামতে আপোনালোকে পাব যদি আপোনালোকে সৰহকৈ কিনিব বিচাৰে। আৰু কমচে কম আপোনালোকে মই খলিহৰ কেনেদৰে ইউজ কৰিব লাগে তাৰ ওপৰত ভিডিঅ' মই অলৰেডি দি থৈছোঁ, তথাপিতো মই এই ভিডিঅ'ত অলপ কৈ দিছোঁ। আপোনালোকে প্ৰতি 10 লিটাৰ পানীত 1 কেজিৰ ভিতৰত আপোনালোকে খলিহৰ গেলাই থৈ দিব লাগিব পানীত, আৰু তাত আপোনালোকে হাই ফ্লাৱাৰিঙৰ কাৰণে আপোনালোকে যদি অলপ DAP দিব পাৰে, কেমিকেলত অলপ DAP আপোনালোকে এড কৰিব পাৰে, প্ৰায় 20-30 গ্ৰামমান আপোনালোকে 10 লিটাৰ পানীত এড কৰি সেইখিনি পানী আকৌ ডাইলিউট কৰাৰ পিছত আপোনালোকে প্লাণ্টত দিব পাৰে। যদি আপোনালোকে ডিটেইলছত এই কথাখিনি যদি বুজিব বিচাৰে তেতিয়াহ'লে মই এটা ডেছক্ৰিপশ্যনত আৰু আই বটনত লিংক দি দিছোঁ, আপোনালোকে সেইটো ভিডিঅ' চেক কৰিব, তো আপোনালোকে গম পাব যে কিদৰে মাষ্টাৰ কেকৰ লিকুইড ফাৰ্টিলাইজাৰ বনাই প্লাণ্টত এপ্লাই কৰা হয়। সো গাইজ, যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব, আৰু কমেণ্ট কৰিব। যদি আপোনাৰ কিবা কুৱেশ্যন আছে সেইটো কমেণ্ট কৰি মোক জনাব তেতিয়া, আৰু যদি কিবা ভিডিঅ' ছাজেশ্যন আছে সেইটো আপোনালোকে কমেণ্টত জনাব পাৰে, তাৰ ওপৰত মই নেক্সট ভিডিঅ' মই বনাবলৈ ট্ৰাই কৰিম। আৰু বন্ধুসকল, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ ছাবস্ক্ৰাইবাৰ অতি সোনকালে 10,000 কৰি দিয়ক, 10K ছাবস্ক্ৰাইবাৰ। আৰু আজিলৈ বাই বাই।